নমস্কাৰ মই ইউটিউব চেনেল আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি মই বনাবলৈ লৈছোঁ পনীৰ। এয়া ধুনীয়াকৈ পনীৰটো এটা সাইজতে কাটি লৈছোঁ। একেবাৰে সহজ পদ্ধতিৰে অকল এইকেইটা বস্তু লৈ বিলাহী, পিঁয়াজ, আদা, ৰচুন লৈ পিনে মই এটা ধুনীয়া সিম্পল পনীৰ ৰেচিপি বনাবলৈ লৈছোঁ। চাওঁ বলক, একদম খাবলৈ সোৱাদ লাগে আৰু লগতে একেবাৰে সহজ পদ্ধতিৰে ঘৰতে বনাইছোঁ। বলক এতিয়া কেনেকৈ বনাওঁ চাওঁ। এয়া পনীৰখিনি মই কমকৈ হাফ ফ্ৰাই কৰি লৈছোঁ। এয়া পনীৰখিনি মই কমকৈ দি অলপ হাফ ফ্ৰাই কৰি লৈছোঁ আৰু ইয়াত মই দিছোঁ ৰিফাইন তেল। এনেকৈ মই এতিয়া হাফ ফ্ৰাই কৰি ল'ম পনীৰখিনি হাফ ফ্ৰাই কৰি লৈছোঁ। এইখিনি অকণমান ঠাণ্ডা হ'বলৈ থৈছোঁ আৰু এতিয়া এইখিনি মই দেখিছে গোটা গোটাকৈ কাটি লৈছোঁ আৰু এই ৰিফাইন তেলখিনিত ভাজি ল'ম। এয়া চাওক, পিঁয়াজৰ সেইটো ধুনীয়াকৈ খোল খাই গৈছে। এয়া বাকলিটো ধুনীয়াকৈ খোল খাই গৈছে। ইয়াতে অকণমান সময় এনেকৈ ভাজিব লাগিব। অকণমান সময় ৰঙা হোৱালৈকে ভাজি আছোঁ মই এইখিনি। ইয়াতে মই গোটেইখিনি দি দিছোঁ। এতিয়া মই বৰ্তমান ভাজি আছোঁ আৰু অকণমান ৰঙা হ'বলৈ বুলি এৰি দিছোঁ। এয়া চাওক, এতিয়া মই নমালোঁ। এয়া অকণমান ফ্ৰাই কৰি লৈ মই ইয়াতে ঠাণ্ডা হ'বলৈ নমাই থৈছোঁ। এয়া কিন্তু মই ৰিফাইন তেলে ইউজ কৰিছোঁ। ৰিফাইন তেলে বেছি ভাল হয় খাবলৈ। এইখিনি এতিয়া মই মিক্সিত পিচি লওঁ বলক। এইখিনি তেলতে মই এতিয়া দিছোঁ গোটা জিৰা দি দিছোঁ। নিজৰ ইচ্ছামতে দিব পাৰিব। মই শুকান জলকীয়া এটা এনেকৈ ভাঙি দিছোঁ আৰু পিঁয়াজ আৰু বিলাহী এইখিনি মই পেষ্ট বনাই ল'লোঁ। এতিয়া মই অকণমান এইটো ৰঙা হ'বলৈ বুলি দিছোঁ। এয়া ৰঙা হোৱাৰ পিছত মই এইখিনি ইয়াত এতিয়া দি দিম। মই গেছটো ফ্লেমটো কমাই থৈছোঁ, ল' কৰি থৈছোঁ আৰু এই পেষ্টখিনি মই এতিয়া ইয়াত দি দিম। আপোনালোকেও এনেকৈ বনাব, খাই বহুত ভাল লাগে আৰু মোক কমেণ্ট কৰি জনাব। এতিয়া মই এইখিনি ধুনীয়াকৈ ভাজি দিম। এতিয়া মই এইখিনি ভাজি আছোঁ, দেখিছেনে? এইখিনি আৰু অকণমান ভালকৈ ভাজি লওঁ আৰু ইয়াৰ লগত মই 1 চামুচ দৈ দি দিওঁ, কাৰণ দৈ দিলে বেছি ভাল লাগিব, ক্ৰীমি ক্ৰীমি লাগিব। মই 1 চামুচ দিছোঁ, বেছি দিয়া নাই। আৰু এতিয়া মই এইখিনি ভাজি থাকোঁ। দেখিছে কালাৰটো চেঞ্জ হৈ গৈছে দৈকণ দিয়া মাত্ৰকে। আৰু একদম ফ্লেমত থৈছোঁ, ল' ফ্লেমত থৈছোঁ গেছটো মই। এতিয়া এইখিনি মই অকণমান সময় ভাজি লৈছোঁ। এয়া চাওক, একেবাৰে সহজ পদ্ধতি বনাব পাৰি আৰু খুব টেষ্টি হয় খাবলৈ। এয়া দেখিছে, এইখিনি তেতিয়া মই দিম 1 চামুচ জিৰা, 1 চামুচ ধনিয়া আৰু 1 চামুচ গৰম মছলা দি দিছোঁ মই। ইয়াত একো বেলেগ মছলা দিয়া নাই। ইয়াতে মই অকণমান গৰম মছলা দি দিছোঁ আৰু লগতে ৰেড চিলি পাউডাৰ দিছোঁ। ৰেড চিলিটো অকণমান দিছোঁ, বেছি দিয়া নাই। এতিয়া মই এইখিনি অকণমান ভাজিম আৰু ইয়াত মই অকণমান, ইয়াত দেখিছে ধুনীয়া হৈ গৈছে কালাৰটো। ইয়াত মই হালধি দি দিছোঁ আৰু সোৱাদ অনুযায়ী মই ইয়াত নিমখ দিছোঁ। এতিয়া আকৌ মই ভালকৈ ভাজি আছোঁ। এতিয়া শাওনৰ মাহ চলি আছে, যিহেতু মাছ মাংসটো বহুতে কমকৈ খাব আৰু কিছুমানেতো নাখায়েই। গতিকে পনীৰ আনি খাবলৈ হ'লে এনেকৈ বনাই খাই চাব এবাৰ, বহুত টেষ্টি খাবলৈ। আৰু শাওনৰ মাহটো পনীৰে বেছিভাগ চলে, আমাৰো একেই, তেনেকৈ পনীৰে খাওঁ বেছিকৈ, মাছ মাংস নাখাওঁৱেই। মানে এনেকুৱা ব্ৰত হিচাপে নহয় আৰু কেতিয়াবা মানে আজি সোমবাৰ শাওনৰ মাহৰ নাখাওঁ এনেকুৱা টাইপতে হয়। গতিকে এয়া পনীৰ এইখিনি বনোৱা মানে সিজি গৈছে অলৰেডি। এতিয়া ইয়াত মই দি দিম পনীৰখিনি। এতিয়া চাওক, মই হাফ ফ্ৰাই কৰা পনীৰখিনি ইয়াৰ ওপৰত দি দিছোঁ।
এতিয়া মই আকৌ লৰাই দিম। বেছি টাইম নাই, হৈ যাব। এতিয়া ইয়াত মই গৰম কৰি থোৱা পানী অলপ দি দিছোঁ, অকণমান ভালকৈ উতলিবলৈ বুলি দি দিছোঁ। যিহেতু মই অকণমান গ্ৰেভি বনাম, গতিকে পানীও বেছি দিয়া নাই, অকণমান দিছোঁ। এতিয়া মই এইখিনি ভালকৈ উতলিবলৈ বুলি এৰি দিম। মই এনেকৈ মুকলিকৈ ঢাকন লগোৱা নাই, এনেকৈ মই অকণমান শুকাবলৈ দিছোঁ, গ্ৰেভিটো যাতে অকণমান ডাঠ হয়। তাৰ কাৰণে মোৰ এইখিনি এতিয়া ধুনীয়াকৈ উতলি আছে আৰু এইফালে অলমষ্ট ডাঠ হৈ গৈছে। সেয়া চাওক ইমান ধুনীয়া হৈছে, দেখিছে? একেবাৰে ৰুটিৰ লগতো খাবলৈ ভাল, ভাতৰ লগতো খাবলৈ ভাল। এয়া চাওক মোৰ হৈয়ে গৈছেগৈ আৰু অলপ সময় এনেকৈ মই এৰি দিছোঁ। আৰু এতিয়া ইয়াত মই দিম কচুৰি মেথি। কচুৰি মেথিৰ চেণ্টটো বৰ ধুনীয়া হয়। আৰু পনীৰত মই অকণমান কচুৰি মেথিটো এনেকৈ দি দিছোঁ। আৰু এতিয়া লাষ্টত মই অকণমান ঢাকন মাৰি দিছোঁ। এয়া চাওক মোৰ পনীৰ ৰেচিপি ৰেডি হৈ গ'ল। এইখিনি মোৰ পনীৰ ৰেচিপি ৰেডি। এতিয়া মই ধুনীয়াকৈ বাউল এটাত উলিয়াই লওঁ ব'লক। চাওক মই এতিয়া বাউল এটাত ধুনীয়াকৈ পনীৰখিনি উলিয়াই লৈছোঁ। এয়া দেখিছে ইমান ধুনীয়া হৈছে কালাৰ আৰু খাবলৈও খুব টেষ্টি হয়। তো আজি মোৰ ভিডিঅ' ইমানেই আছিলে। আপোনালোকেও ট্ৰাই কৰিব আৰু নতুন কোনোবা সদস্য যদি চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, মোৰো ভাল লাগিব। তো ব'লক আজিলৈ আহিছোঁ, বাই বাই।